নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল 2100 চনত মহাসাগৰৰ জলপৃষ্ঠ 9 চেণ্টিমিটাৰ বৃদ্ধি পাব এটা গৱেষণা আৰু অধ্যয়নত এইখিনি তথ্য প্ৰকাশ পাইছে আৰু ইয়াৰ পোনপটীয়া কাৰক হ'ব জলবায়ু পৰিৱৰ্তন বা উষ্ণতা বৃদ্ধি 1.2 ডিগ্ৰী চেলচিয়াছ যদি উষ্ণতা বৃদ্ধি পায় তেনেহ'লে এই পৰিৱৰ্তন হ'ব আৰু যিবোৰ হিমবাহ আছে সেই হিমবাহবোৰ গলিবলৈ ধৰিব বা আধা সংখ্যক হিমবাহী পৃথিৱীৰ পৰা নোহোৱা হৈ যাব হিমালয়ৰ পাদদেশৰ বা হিমালয়ৰো হিমবাহ নোহোৱা হ'ব আৰু তাৰ পাছতেই সাগৰপৃষ্ঠৰ জলপৃষ্ঠ বৃদ্ধি পাব সাগৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে এক অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হ'ব আৰু সেয়া আশংকা কৰা হৈছে এটা গৱেষণাৰ জৰিয়তে সময় আছে 2100 চনলৈকে 2100 চন এতিয়াৰ পৰা কিছু সময় আছে কিন্তু সেই 2100 চনত একমাত্ৰ জলবায়ু পৰিৱৰ্তন উষ্ণতা বৃদ্ধিৰ বাবেই এই বৃহৎ পৰিৱৰ্তন দেখিবলৈ পোৱা যাব সাগৰ পৃষ্ঠত আৰু সাগৰৰ পৃষ্ঠ যেতিয়া বৃদ্ধি পাব স্বাভাৱিকতে বহু নতুন নতুন চহৰ ডুব যোৱাৰ আশংকা থাকিব আৰু তেনে বহু ধৰণৰ চিন্তা বা উদ্ৰেক কৰিবলগীয়া বিষয় আহি পৰিব আমি এতিয়া ক'ব বিচাৰিছোঁ গৱেষণা কোনে কৰিছিল কার্নেগি মেনন বিশ্ববিদ্যালয়ৰ সহযোগী অধ্যাপক ডেভিড ৰাউন্সৰ নেতৃত্বত অধ্যয়ন কৰা হৈছে বা গৱেষণা কৰা হৈছে তেওঁলোকে ছেটেলাইটৰ সহায় লৈছে আৰু পোনপটীয়াকৈ গৈ সেই হিমবাহবোৰৰো পৰীক্ষা কৰিছে ইয়াৰে 2,15,000 হিমবাহৰ ওপৰত ইতিমধ্যে পৰীক্ষা সম্পন্ন হৈছে 2,15,000 হিমবাহ একেলগে সেইবোৰৰ ওপৰত পৰীক্ষা সম্পন্ন হৈছে আৰু জলবায়ু পৰিৱৰ্তনৰ ফলত সেই হিমবাহবোৰত যে প্ৰভাৱ পৰিব সেইটো এক প্ৰকাৰ খাটাং বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু 2100 চনলৈকে ই ভয়াৱহ ভাবুকি কঢ়িয়াই আনিব পাৰে পৃথিৱীবাসীৰ বাবে কাৰণ আধা সংখ্যক হিমবাহ যেতিয়া নোহোৱা হ'ব তাৰ পোনপটীয়া প্ৰভাৱ সাগৰৰ ওপৰত পৰিব মানে হিমবাহবোৰ গলিব হিমবাহ গলাৰ ফলত সেই হিমবাহৰ বাবেই বা সেই পানীবোৰৰ বাবেই যিবোৰ গলি পানী আকৃতি ল'ব যিবোৰ গোটা ৰূপত থাকে সেই গোটাবোৰ যিহেতু জলীয়লৈ ৰূপান্তৰিত হ'ব এই জলীয়বোৰ সাগৰতে পৰিব মানে সাগৰ পৃষ্ঠ বৃদ্ধি পাব 9 চেণ্টিমিটাৰ হিমালয়ৰ ইমজা লোহৎসে ছাৰ হিমবাহো অধ্যয়ন কৰা হৈছে এই 2,15,000 হিমবাহৰ যি পৰীক্ষা বা অধ্যয়ন কৰা হৈছে ছেটেলাইটৰ জৰিয়তে কৰা হৈছে ছেটেলাইটৰ দৃশ্যবোৰৰ জৰিয়তে লগতে প্ৰত্যক্ষভাৱে তাত গৈও কৰা হৈছে অৱশ্যে কিছু তাত প্ৰতিকূলতা আছিল সেই প্ৰতিকূলতাক নেওচি বহু সময় বহু বছৰীয়া তেওঁলোকৰ এয়া অধ্যয়ন বহু বছৰীয়া তেওঁলোকৰ এয়া গৱেষণা এদিন বা দুদিনৰ নহয় বা এবছৰ বা দুবছৰ নহয় 5-6 বছৰ একেলগে তেওঁলোকে গৱেষণা কৰি আছে সেই গৱেষণাত এইখিনি তথ্য পোহৰলৈ আহিছে ইয়াৰে হিমালয়ৰ ইমজা লোহৎসে ছাৰ হিমবাহ অধ্যয়ন তেওঁলোকে কৰিছিল আৰু তেওঁলোকে কৈছে যে জলবায়ু পৰিৱৰ্তনৰ ফলত হিমবাহ দ্ৰুতগতিত হ্ৰাস পাবলৈ ইতিমধ্যে ধৰিছে আৰু 2100 চনলৈ এই হিমবাহ বা এনেধৰণৰ যি জলবায়ু পৰিৱৰ্তনৰ পোনপটীয়া প্ৰভাৱ হিমবাহৰ ওপৰত যে পৰিব সেইটো নিশ্চিত হৈছে উষ্ণতা মাত্ৰ 1.5 ডিগ্ৰী চেলচিয়াছ বৃদ্ধি পালেই বিশ্বৰ পৰা আধাখিনি হিমবাহ নোহোৱা হৈ যাব আমি পূৰ্বৰ বহুকেইটা প্ৰতিবেদন সম্প্ৰচাৰ কৰিছোঁ আপোনালোকৰ বাবে সেই প্ৰতিবেদনবোৰত আমি কৈছোঁ যে কেনেধৰণে আমাৰ সমগ্ৰ পৃথিৱীৰ ওপৰত জলবায়ু পৰিৱৰ্তনে প্ৰভাৱ পেলাব কেনেধৰণে আগন্তুক দিনবোৰত এই জলবায়ু পৰিৱৰ্তন লগতে বায়ুমণ্ডলত কাৰ্বনৰ প্ৰভাৱ এইবোৰে আমাৰ জনজীৱনৰ ওপৰত প্ৰভাৱ পেলাব আগন্তুক 100 বছৰ 200 বছৰ আমাৰ বাবে প্ৰত্যাহ্বানজনক হ'বই যিটো আমি হোৱাটো কামনা নকৰোঁ তাৰ বাবে আমি নিজাকৈ কিছুমান উদ্যোগ মানৱ জাতিয়ে গ্ৰহণ কৰিব পাৰোঁ আমি সংৰক্ষণ গছৰ সংৰক্ষণৰ ক্ষেত্ৰতেই হওক প্ৰাকৃতিক সংৰক্ষণৰ ক্ষেত্ৰতেই হওক সম্পদবোৰ সংৰক্ষণৰ ক্ষেত্ৰতেই হওক আমি পদক্ষেপ ল'ব পাৰোঁ সেইবোৰ মই পূৰ্বৰ প্ৰতিবেদন সম্প্ৰচাৰ কৰিছিলোঁ আৰু সেই প্ৰতিবেদনবোৰ মানুহে খুব আদৰি লৈছিল আৰু নিজৰ নিজৰ মতামতো ব্যক্ত কৰিছিল সকলোৱে গভীৰ চিন্তাৰ উদ্ৰেক ঘটাইছিল আৰু সেই প্ৰতিবেদনবোৰত মই ইতিমধ্যে কৈছোঁ যে একমাত্ৰ কল কাৰখানা বা উদ্যোগ স্থাপনৰ ফলত বায়ুমণ্ডলত কাৰ্বনৰ পৰিমাণ বৃদ্ধি পাব সেই কাৰ্বনৰ পৰিমাণে আমাৰ জীৱনৰ ওপৰত প্ৰভাৱ পেলাব উত্তৰসূৰীৰ ওপৰত প্ৰভাৱ পেলাব আৰু সেইটো এইখন প্ৰতিবেদনতো কোৱা হৈছে কেইবাটাও ভাগত বিভক্ত হৈ বহুতে যিহেতু অধ্যয়ন কৰি আছে গৱেষণা কৰি আছে পূৰ্বৰ মই যিটো প্ৰতিবেদন সম্প্ৰচাৰ কৰিছিলোঁ তাত অন্য এটা বিশেষ দলে এটা অধ্যাপকৰ দলে গৱেষণা কৰিছিল তাত সেইখিনি তথ্য পঢ়ি লৈ আছিল বায়ুমণ্ডলত কাৰ্বনৰ পৰিমাণ বৃদ্ধি পোৱাৰ কথা আৰু তাৰ ফলত আমাৰ প্ৰাকৃতিক পৰিৱেশৰ ওপৰত প্ৰভাৱ পৰাৰ কথা আৰু মানুহৰ জীৱন এক প্ৰকাৰ দুৰ্বিষহ হৈ পৰাৰ কথা আৰু এইটো প্ৰতিবেদন প্ৰস্তুত কৰিছে কার্নেগি মেনন বিশ্ববিদ্যালয়ৰ সহযোগী অধ্যাপক ডেভিড ৰাউন্সৰ নেতৃত্বত এটা দলে এইটো এটা বেলেগ দল সেইটো এটা বেলেগ দল আৰু তেওঁলোকেও প্ৰায় অনুৰূপ ধৰণৰ ফলাফলেই পাইছে আগৰ যিটো পৰীক্ষা হৈছিল সেইটোত যি ফলাফল পালে তাৰত ইয়াৰ মিল আছে জলবায়ু পৰিৱৰ্তনৰ কথা এওঁলোকেও কৈছে আৰু তেওঁলোকে জলবায়ু পৰিৱৰ্তনৰ ফলত বায়ুমণ্ডলত মানুহৰ উশাহ নিশাহত প্ৰব্লেমৰ কথা বা অসুবিধাৰ কথা কৈছিল এওঁলোকে কৈছে যে পোনপটীয়াকৈ সেই জলবায়ু পৰিৱৰ্তনে হিমবাহৰ ওপৰত প্ৰভাৱ পেলাব আৰু হিমালয়ৰ হিমবাহ বা মুঠ 2,15,000 হিমবাহ গলিবলৈ ধৰিব আৰু সেইবোৰৰ বাবে সাগৰৰ পৃষ্ঠ বৃদ্ধি পাব বা সাগৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত সেই সাগৰৰ জলপৃষ্ঠ বৃদ্ধিয়ে সাধাৰণ লোকৰ ওপৰত প্ৰভাৱ পেলাব বহু হ্ৰদ নোহোৱা কৰি পেলাব বহু স্থান নোহোৱা কৰি পেলাব কেইবাটাও অধ্যয়নত এইবোৰ শেহতীয়াকৈ পোহৰলৈ আহি আছে
এতিয়া আমি কৰিব পাৰো কি আমি এটাই মাত্ৰ কাম কৰিব পাৰো যে আমাৰ প্ৰাকৃতিক সম্পদৰ ওপৰত আমি কোঠৰঘাত জি ডি আছো কিয়া আমি এৰিব লাগিব আমাৰ প্ৰাকৃতিক সম্পদক আমি ৰক্ষা কৰিব লাগিব অবাধাৰত জেনেকে তেনেকে কলকাৰখানা আমাক নালাগে উন্নয়ন লাগে আমাক প্ৰাকৃতিক সম্পদ ৰক্ষা কৰিহে প্ৰাকৃতিক সম্পদ বিনষ্ট কৰি নহয় উন্নয়ন আমি বিচাৰো সেউজীয়া প্ৰকৃতিৰ মাজত থাকিহে সেউজীয়া প্ৰকৃতিক ধ্বংস কৰি নহয় আৰু যেতিয়া লোকে তেনে ধৰণৰ অৱস্থাৰ সৃষ্টি হৈ থাকিব প্ৰকৃতিৰ ওপৰত ধ্বংসলীলা চলি থাকিব তেতিয়া লোকে এনে ধৰণৰ বেয়া বেয়া বাতৰিবোৰ অধ্যয়নে বা গৱেষণাই পোহৰলৈ আনি থাকিব যিটো আমি কামনা নকৰোঁ স্বাভাৱিকতে আপোনালোকেও কামনা নকৰে সেয়েহে আপোনালোকৰ মতামতবোৰ কমেণ্ট বক্সত কমেণ্ট কৰক আৰু এই ভিডিঅ'টো যিমান পাৰি সিমান শ্বেয়াৰ কৰক ধন্যবাদ